গ'ল। কাল ব্ৰহ্মপুত্ৰই নিলে খহনীয়াত যাহ গ'ল সাতাম পুৰুষীয়া মছজিদটো। চকুৰ আগতে আপোন মছজিদটো নৈৰ বুকুত যাহ যোৱা চাব নোৱাৰিও, এদিন আগতে এই মছজিদটোতে ঈদৰ নামাজ পঢ়িছিল হে মাথো। আজি নাই। এফালৰ পৰা নৈৰ বুকুত যাহ গৈছে মছজিদটো। এই দুৰ্যোগত কোনো ঘৰত সোমাই থাকিব পৰা নাই, বিপদ সংকুলভাৱে থিয় দিছেহি নৈৰ কাষত, চিৰদিনলৈ হেৰাই যাবলৈ ধৰা মছজিদটোৰ কাষত। কান্দোনৰ ৰোল উঠিছে, সকলোৱে বুজিছে তুলচীবৰী মছজিদৰ আজান আৰু কোনোদিনেই শুনিবলৈ নাপাব। লাহৰীঘাটৰ তুলচীবৰীৰ দৃশ্য এয়া। ভয়ংকৰ দৃশ্য, নৈৰ বুকুত চপৰা চপৰে মাটি খহাৰ দৃশ্য এয়া। 120 বছৰীয়া পুৰণি মছজিদটো এফালৰ পৰা কাল ব্ৰহ্মপুত্ৰৰ বুকুত যাহ যোৱাৰ দৃশ্য এয়া। নৈৰ বুকুত সম্পূৰ্ণকৈ যাহ যোৱাৰ পূৰ্বে মছজিদৰ অৱশিষ্ট সামগ্ৰীসমূহ যে যেনেকৈ পাৰিছে আঁতৰাইছে। এটা নতুন মছজিদ হ'ব, কিন্তু তুলচীবৰীবাসীয়ে কেনেকৈ পাহৰিব আজন্ম নিজৰ বুলি লোৱা মছজিদটো হেৰুৱাৰ সন্তাপ? চৰকাৰে ইচ্ছা কৰিলে ৰখাব পাৰিলে হয় সাতাম পুৰুষীয়া মছজিদটো। স্থানীয় লোকৰ ক্ষোভ, দুশ্চিন্তা, ক'ত যাব খহনীয়াত সৰ্বশান্ত হোৱা লোকসকল। মই ভাবো চৰকাৰে যদি আগতীয়াকৈ ইয়াক প্ৰটেকশ্যন মেজাৰ ল'লে হয় নিশ্চয় থাকিলে, কিন্তু চৰকাৰৰ হেবাহিৰ কাৰণে আজি এটা বৰ অৱস্থা হৈছে। এই অঞ্চলত ইমান পুৰণি গাঁও, এই অঞ্চলৰ মানুহেতো ক'ত যাবগৈ, এই হাজাৰ হাজাৰ মানুহ। কেৱল মছজিদটোৱেই নহয়, কাল ৰূপ লোৱা ব্ৰহ্মপুত্ৰৰ বুকুত যাহ গৈছে তুলচীবৰী ছিনিয়ৰ মাদ্ৰাছা, প্ৰাথমিক বিদ্যালয়, মছজিদৰ গাতে লাগি থকা ইমামৰ বাসগৃহটো। ভাবুকি আহিছে তুলচীবৰী মধ্য ইংৰাজী বিদ্যালয়লৈ। ইতিমধ্যে যাহ গৈছে লাহৰীঘাটৰ শ শ বিঘা কৃষিভূমি। গৃহহীন হৈছে বহু পৰিয়াল। ঈদৰ নামাজৰ পিছদিনাই সাতাম পুৰুষীয়া মছজিদটো ব্ৰহ্মপুত্ৰৰ বুকুত যাহ যোৱা ঘটনাই শোকস্তব্ধ কৰি তুলিছে তুলচীবৰীবাসীক। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা আৰু নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।